তাৰপিছতে বৰমচা খাৰচাং দয়ামপুৰ চিধা নামচাই তেজু Hi friends, welcome to a new video. আমি গৈ আছো 7 km ৰিজৰ্ট আৰু গোল্ডেন পাগোৰা লেফট সাইডে অৰুণাচল ইউনিভাৰ্চিটি অফ ষ্টাডিজ পাই গলোহি কংমু খাম দ্য ফেমাছ গোল্ডেন পাগোৰা অফ অৰুণাচল প্ৰদেশ নিয়ে নামচাই মহাদেৱপুৰত ভাত খালোঁ তাৰপৰা আহি এতিয়া গাড়ী পাৰ্কিং কৰি ল'লোঁ পাৰ্কিং জোনত পাৰ্কিং ফিজ হৈছে 20 টকা গোল্ডেন পাগোৰা চাওঁগে ব'লা আমাৰ গোটেই গ্ৰুপটো গৈ আছোঁ আপোনালোকৰ আগত গোল্ডেন পাগোৰা নামচাই গোল্ডেন পাগোৰা বুদ্ধ ধৰ্মাৱলম্বী লোকৰ এক পবিত্ৰ অনুষ্ঠান চাবলৈ অতিকে মনোমোহা বহু দেশী বিদেশী পৰ্যটকৰ ভিৰ বোলা ভিতৰলৈ যোৱা নাই বৃহৎ আকাৰৰ টিলিঙাটো অলপ বজাই দিলোঁ গোল্ডেন পাগোৰাত এটা অতি সুন্দৰ বুদ্ধৰ ষ্টেচু আছে মৰমী ভাল লাগিছে ডিব্ৰুগড়ৰ পৰা গোল্ডেন পাগোৰালৈ ডিষ্টেঞ্চ হৈছে 140 কিলোমিটাৰ গোল্ডেন পাগোৰা ফুৰি আছোঁ এই চাই আছোঁ এইফালে গোল্ডেন পাগোৰা এক মনাষ্টেৰী ইয়াত চাইখামতি বা চিংফো টাইপবিলাকৰ এক সাংস্কৃতিক চৰ্চাৰ ঠাই ইয়াৰ মাটিকালিৰ পৰিমাণ 20 হেক্টৰ বা 40 একৰ আমাৰ গোল্ডেন পাগোৰা চাই শেষ হ'ল ইয়াৰ পৰা নেক্সট আমি যাম এটা বিখ্যাত জনপ্ৰিয় ৰিজৰ্টলৈ 7 km ৰিজৰ্ট দ্য ফাইনেল ডেষ্টিনেশ্যন দেন বেক টু হোম ডিব্ৰুগড় আহক ভিডিঅ'টো চাই কেনে পালে তলত কমেণ্ট কৰিব আৰু যদি ভাল পালে এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যাতে নতুন ধুনীয়া ভিডিঅ'বোৰ চাই থাকিবলৈ পায় ধন্যবাদ থেংকছ ফৰ ৱাচিং